हेलो गाइज, तो आज আমি ইউটিউবৰ কাৰণে ষ্টেণ্ড এখন অৰ্ডাৰ কৰিছোঁ। তো ষ্টেণ্ডখন আহি গ'ল। তো এতিয়া আমি কি কৰিম কি কৰিম আৰু আনবক্সিং কৰিম। তো এতিয়া আমি ষ্টেণ্ডখন আনবক্সিং কৰিম। মনটো পুৰা ফূৰ্তি লাগিছে ৰে। ষ্টেণ্ডখন ল। তো আপোনালোকে চাই লওক। এতিয়া আমি ষ্টেণ্ডখন আনবক্সিং কৰি আছোঁ। খোল জলদিকে খোল। এতিয়া আমাৰ আনবক্সিং হৈ আছে। খোলচোন আগত খোলচোন। এয়া চাই লওক আনবক্সিং। তো ফাইনেলি আমাৰ ষ্টেণ্ডখন ওলাই গ'ল। ইমান ধুনীয়াকৈ দে ধুনীয়া আছে কালিয়ে যাম ষ্টেণ্ড পেকিং কৰি দিছে ষ্টেণ্ডখন। কালি যাম ষ্টেণ্ডখন লৈ এটা ভিডিঅ' বনাম কালিয়ে। ইমান ধুনীয়াকৈ পেকিং কৰিছে ইউটিউবে চাই লওক। ফ্লিপকাৰ্টে, মই ইউটিউবে কৈ আছোঁ, ফ্লিপকাৰ্টে পেকিং কৰিছে ষ্টেণ্ডখন। চৰি কচোন তই চৰি ক। চৰি বেগে খোল না। এয়া চাই লওক ষ্টেণ্ডখন। তো অকণমান বহি যাম। বহি যাম। হ'ব। এয়া আমাৰ ষ্টেণ্ড আহি গ'ল। তো ষ্টেণ্ডৰ এইটো হ'ল এনেকুৱাকৈ থৈ দিব পাৰোঁ এইটো। এইটো থ'বও পাৰে। আৰু ষ্টেণ্ডৰ লগত চাই লওক মোবাইল হোল্ডাৰ এখন দিছে। এয়া হোল্ডাৰ, মোবাইল হোল্ডাৰ। এইটো কেনেকৈ লগাই এতিয়া ভিডিঅ' বনাওঁতে চবখিনি শিকি যাম। নাভাঙিবি। আমি আজি নতুন কিনিছোঁ ষ্টেণ্ড। তো ষ্টেণ্ডৰ বিষয়ে ইমান নাজানো। আৰু এইটো হ'ল হেৰি, আৰু এইটো 360 ডিগ্ৰী ৰোটেট হয়। এইটো কি JCB লিভাৰৰ নিচিনা চবখিনি ঘূৰে নেকি? এইটো 360 ডিগ্ৰী ৰোটেট হ'ব। এয়া চাই লওক। আমি ফিটিং কৰিব নোৱাৰা হ'লোঁ গাইজ। এইটো কেনেকুৱা ফিটিং কৰে আপোনালোকে জানিলে অকণমান ভাঙিবি চাবি ভাঙিবি। ফাইনেলি আমাৰ ষ্টেণ্ডখন এডজাষ্ট হৈ গ'ল। মোবাইলখন মানে ইয়াত লগাবি ন? মোবাইলখন ইয়াত আৰু ধৰিম কোন পিনে? আৰু এইটো আমাৰ উল্টা লগোৱা হৈ গ'ল। এইটো কিন্তু এনেকুৱাকৈ নহয়, এইটো লগাব এনেকুৱাকৈ লগাম ষ্টেণ্ডখন। আৰু আমি উল্টা লগালোঁ। মানে চব পিনে লগাব পাৰে ন? এতিয়া আমি এইটোত অলপ অকণমান টাইট দি আছোঁ। টাইট দিয়াৰ পিছত আৰু এইটো যাক গৰিলা বেণ্ড হয়। ভাঙি গ'ল নেকি? নাই ভাঙা নাই। এয়া চাই লওক। এইটো এনেকাই এইটো এনেকুৱা বেণ্ডো কৰিব পাৰোঁ। আৰু এনেকুৱাকৈ ধৰি চাই লওক। তোৰ মোবাইলটো দেচোন। মোবাইলটো আৰু এয়া হ'ল মোবাইল। মোবাইলটো আগত লাগেনে চাই লওক। আৰু এতিয়া আমি এইটো ক'ত আছিলে? ওপৰত। এইটো চিষ্টেম দেখোন আলাদাই। এনেকুৱা ওপৰত দি এয়া। তো আমাৰ চাই লওক হোল্ডাৰ ফিটিং, মোবাইল হোল্ডাৰ। এতিয়া এইটো 360 ডিগ্ৰী হয় ৰোটেট। তো এয়া চাই লওক। তো অকণমান উঠি দেখাই দিছোঁ। উঠি গ'ল এনেকৈ। আচ্ছা মোবাইল হোল্ডাৰ ফিটিং, হোল্ডাৰ আহি গ'ল। এয়া চাই লওক একদম পুৰা এডজাষ্ট চাইজত আহিছে। পুৰা একদম নাম্বাৰ 1 কোৱালিটি। ইমান ধুনীয়া লাগিছে এইটো ষ্টেণ্ড। আপোনালোকে কিনিলে লিংকটো ডিছক্ৰিপশ্যনত থাকিব। কিমান সময়ত আহিল ষ্টেণ্ডটো? ষ্টেণ্ডটো আমি ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। এইটো আহোঁতে প্ৰায় 5-6 দিনমান লাগিছে। কিন্তু টাইম লাগিলেও এইটো ষ্টেণ্ডটো ভাল আহিছে। একদম নাম্বাৰ 1 কোৱালিটি হয় এইটো ষ্টেণ্ড। ভালে হ'ব ন? এয়া চাই লওক। এইটো আকৌ আপুনি খুলিও দিব পাৰিব। আৰু এইটো এনেকুৱাকৈ বহাব পাৰিব। এনেকুৱাকৈ আপুনি থৈ দিব পাৰিব। থৈ পেলাই আপুনি এইটো এনেকুৱাকৈ কৰি আপুনি ভিডিঅ' কৰিব পাৰিব। এয়া চাই লওক। এনেকৈ থৈ আপুনি ভিডিঅ' কৰিব পাৰিব। আকৌ ষ্টেণ্ডখন ধৰি আপুনি ব্লগিঙো কৰিব পাৰিব। ষ্টেণ্ডখন মানে একদম অচম পুৰা। আপোনালোকে যদি কিনে লিংকটো ডিছক্ৰিপশ্যনত থাকিব, কিনি ল'ব।